মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলে কিছুদিন আগতে হায়াৰ ছেকেণ্ডাৰী ৰিজাল্ট ডিক্লেয়াৰ কৰিছিলে আৰ্টছ, ছায়েন্স আৰু কমাৰ্চ ষ্ট্ৰীমৰ। আৰু যিসকলে এই যিটো ৰিজাল্ট ডিক্লেয়াৰ কৰিলে সেই ৰিজাল্টলৈ সন্তুষ্ট নহয়, বহুতে পুনৰীক্ষণৰ কাৰণে এপ্লাই কৰিলে আৰু পুনৰীক্ষণৰ লাষ্ট ডেটটো ইতিমধ্যে উকলি গৈছে। আৰু এতিয়া নতুনকৈ আকৌ এপ্লাই কৰিব পাৰিব যদিহে ফটোকপি বিচাৰে, আপোনাৰ এনচাৰ স্ক্ৰিপ্টখন চাব বিচাৰে, তো তেতিয়া অনলাইন কৰিব লাগিব। ইয়াৰ কাৰণে অফিচিয়েল ৱেবছাইট যিটো আছে ahsec.assam.gov.in এই ৱেবছাইটত যাব, যাই পেলাই তলফালে স্ক্ৰল ডাউন কৰিব। ইয়াতে গোটেইকেইটা লিংক দেখিবলৈ পাব। ইয়াতে আগত যিটো পুনৰীক্ষণৰ কাৰণে এপ্লাই কৰিছে ঠিক চেম প্ৰচেছতে হয়, এইটো আছিলে পুনৰীক্ষণৰ কাৰণে। আৰু ইয়াতে শেষতো দেখিবলৈ পাইছে অনলাইন এপ্লিকেশ্যন প্ৰচেছিং ছিষ্টেম ফৰ ফটোকপি অফ এনচাৰ স্ক্ৰিপ্ট। যিসকলে কোনোবাটো ছাবজেক্টত যিমান এনচাৰ কৰিছিলে বা যি ধৰণে আশা কৰিছিলে নম্বৰ পোৱা নাই, 2-3টা ছাবজেক্টত তেনেকুৱা হৈছে বা ফেইল কৰিছে, তেওঁলোকে এই পুনৰীক্ষণত গৈ পেলাই এপ্লাই কৰিছে। আৰু যিসকলে এতিয়া ফটোকপি চাব বিচাৰে, অৰ্থাৎ আপুনি কি লিখিছিলে এনচাৰ স্ক্ৰিপ্টখন কালেক্ট কৰিব বিচাৰে, তো তেতিয়াহ'লে ইয়াতে গৈ পেলাই এপ্লাই কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত এটা পেজ খোল খাব। এতিয়া অনলাইন এপ্লাই ষ্টাৰ্ট হোৱা নাই। ইয়াতে চোৱা প্ৰতিলিপি অনলাইন এপ্লিকেশ্যন ফ্ৰম ফটোকপি অফ AHSEC ফাইনেল ইয়াৰ এক্সামিনেশ্যন 2023 উইল বি ৰিচিভ ফ্ৰম 22/6/2023, অৰ্থাৎ 22 জুনৰ পৰা এপ্লাই কৰিব পাৰিব। এতিয়া লিংকটো এক্টিভেট হোৱা নাই। যেতিয়া লিংক এক্টিভেট হ'ব, মই সেইটো কিদৰে এপ্লাই কৰিব লাগিব এইটো ভিডিঅ' কৰি দেখুৱাম, আৰু লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম। তাত গৈ পেলাই আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব 22 জুন 2023, 22 জুনৰ পৰা, অৰ্থাৎ আজি যিহেতু 17 হয়, 17 জুন আৰু প্ৰায় 5 দিন পিছত অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব। আৰু যিসকলে ৰিজাল্টক লৈ পেলাই ছেটিছফাই নহয়, নিজৰ এনচাৰ স্ক্ৰিপ্টখন চাব বিচাৰে, তেওঁলোকে সেই লিংকটোত গৈ পেলাই এপ্লাই কৰিব পাৰিব। আৰু এই সকলোবিলাক লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। তেতিয়া 22 জুন তাৰিখে মই এইটো ভিডিঅ' আপলোড কৰিম আৰু তাত লিংকটো দি দিম, তাত গৈ পেলাই এপ্লাইটো কৰি ল'ব পাৰিবা। ধন্যবাদ।